মৰমৰ বা আপোনাৰ সাঁচতীয়া সোণখিনি বন্ধকত থৈ আপুনি বাৰু ঋণ লোৱাৰ কথা ভাবিছে নেকি? আপুনি যদি তেনে কথা ভাবিছেহে তেতিয়াহ'লে আপুনি অতি গুৰুত্ব সহকাৰে এই বাতৰি চোৱাটো দৰকাৰ, কাৰণ ধুবুৰীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কেৱল সোণ বন্ধকত থোৱাৰ বাবে। ধুবুৰীত এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ঋণ ঘূৰাই দিয়াৰ পিছত সোণ উভতাই নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে মহিলাই। সোণ বন্ধকত থৈ ঋণ লোৱা গ্ৰাহকে সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতিৰ, টকা আৰু সোণ লৈ পলায়নৰ অভিযোগ মেনেজাৰ সৌৰজিৎ বাৰৰ বিৰুদ্ধে। কাৰ্যালয়ৰ বাকী কৰ্মচাৰীয়েও আজি পলায়নৰ চেষ্টা চলোৱাৰ অভিযোগ গ্ৰাহকৰ। নিজৰ সোণ গহনা ৰাখি লাখ লাখ টকা ঋণ লৈ হাহাকাৰ কৰিছে গ্ৰাহকে। টকা লৈ সোণ ঘূৰাই নিব বিচাৰিলেও সোণ ঘূৰাই দিয়া নাই আশীৰ্বাদ গোল্ড লোন কৰ্তৃপক্ষই। ঘটনা সন্দৰ্ভত ধুবুৰী সদৰ থানাৰ আৰক্ষীৰ অভিযান, গোল্ড লোন কৰ্তৃপক্ষৰ কৰ্মচাৰীক আটক কৰি লৈ যায় ধুবুৰী আৰক্ষীয়ে। আমি কিছু ভিজুৱেল আপোনালোকক দেখুৱাইছোঁ এই উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে ধুবুৰীত। ধুবুৰীৰ আশীৰ্বাদ গোল্ড লোন মাইক্ৰ' ফাইনেন্সৰ কাৰ্যালয়ত এই উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। মহিলাসকলৰ লগতে পুৰুষসকলে এনেদৰে প্ৰতিবাদ কৰিছে। দেখুৱাই আছোঁ ধুবুৰী আশীৰ্বাদ গোল্ড লোন মাইক্ৰ' ফাইনেন্সৰ কাৰ্যালয়ৰ এই উত্তপ্ত পৰিস্থিতি। ঋণ ঘূৰাই দিয়াৰ পিছতো সোণ উভতাই নিদিয়াৰ অভিযোগ। সোণ বন্ধকত থৈ ঋণ লৈছিল এইসকল পুৰুষ মহিলাই, কিন্তু তেওঁলোকে ঋণ উভতাই দিয়াৰ পিছতো এতিয়া তেওঁলোকৰ সোণ, অৰ্থাৎ বন্ধকত যিখিনি সোণ থৈছে সেইখিনি উভতাই দিয়া নাই বুলি মন্তব্য কৰিছে। সোণ বন্ধকত থৈ ঋণ লোৱা গ্ৰাহকে সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতি। টকা আৰু সোণ লৈ পলায়নৰ অভিযোগ মেনেজাৰ সৌৰজিৎ বাৰৰ বিৰুদ্ধে। কাৰ্যালয়ৰ বাকী কৰ্মচাৰীয়েও আজি পলায়নৰ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ গ্ৰাহকৰ। নিজৰ সোণৰ গহনা ৰাখি লাখ লাখ টকা ঋণ লৈ হাহাকাৰ কৰিছে এতিয়া গ্ৰাহকে। গ্ৰাহকে টকা লৈ সোণ ঘূৰাই নিব বিচাৰিলেও সোণ ঘূৰাই নিদিয়া নাই বুলি আশীৰ্বাদ গোল্ড লোন কৰ্তৃপক্ষৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। ঘটনা সন্দৰ্ভত ধুবুৰী সদৰ থানাৰ আৰক্ষীৰ এক অভিযান আৰু তাৰপিছতে গোল্ড লোন কৰ্তৃপক্ষৰ কৰ্মচাৰীক আটক কৰি লৈ যায় ধুবুৰী আৰক্ষীয়ে। আমি তিনি মাস আগে আশীর্বাদ গোল্ডের মধ্যে জিনিস আইতা গয়না রাইখা টাকা নিছিল, এই যে দুটা গয়না রাইখা টাকা নিছে 8,000 টাকা, প্রত্যেক মাসে সুদ দিয়ে দিয়া যায়। আজকে সকালবেলা হঠাৎ শুনতেছি যে ম্যানেজার ভাইয়া গেছে, এখন টাকা নিয়ে ভাবছে না গয়না নিয়ে ভাবছে সেটা জানি না। পরে দেখলাম যে গয়না আছে, তাহলে আমি টাকা জোগাড় করলাম, কষ্ট কষ্ট করে জোগাড় করে টাকা আনছি 8,000 টাকা। এখন আমি জিনিস চাইতেছি, ওরা পায় অনেক নেটে বলে লিঙ্ক পায় না, এইটা পায় না ওইটা পায় না, তাহলে আমার জিনিসটা যে দিছে ডকুমেন্ট এই ডকুমেন্ট সেটা দিব, টাকা দিব, আমার গয়না নিব, সেটা পায় কালকে আসছি। কালকে কোন কোন গ্যারান্টি আছে কালকে দিলে কি না দিবে? দিলে পালা যায় মেনেজার, না মেনেজার পালাইছে, আরেকটা ইনচার্জ করছে নতুন করে আসছে, ও বলতেছে কালকে দিব, কালকে কিছু দিন দিব, আমার কাছে এটা আছে, এটা দিছে, এটা নিবে, টাকা নিবে, গয়না দিবে, আর কোন অসুবিধা নেই, সেটা দিতে চায় না। হ্যাঁ আমার সন্দেহ হইতেছে যে এত বড় কোম্পানি বা ডিলার এত বিশ্বাস করে জিনিস রাখছি, ম্যানেজার যদি এই ঘটনা করতে পারে, গ্যারান্টি আছে কালকে ডিসচার্জ করবে কি করবে না, গয়না আছে 60,000 টাকা, 8,000 টাকা গয়ন সুযোগ পেয়েছি। সেইখিনি আমাক দিবলগীয়া, আমি টকা এতিয়াই পেমেন্ট কৰি দিম, ঠিক আছে? ইয়াততো আমি ইহঁতক বিশ্বাস কেনে কৰিম? মেনেজাৰে যদি ইমান ঝগলাবাজি যে ইহঁত যে কালি আহিব, ইহঁতটো ষ্টাফ, সেইকাৰণে আমি এতিয়া ডিমাণ্ড কৰিছোঁ আমাক এতিয়াই দিয়ক, ফোন আছে নাই আমিতো নাজানো। মই বস্তু দিছো 17 তারিখৰ ইন্টাৰেষ্ট দিছো, মই বস্তু হেৰাতে দিব, মই এতিয়া লৈ যাম, পয়সা লাগে মই ৰাতিতে দিম, মই ৰাতিতে পয়সা মেনেজ কৰি দিম। পয়সা দিলেও হ'ব নে? মোৰ নাম ৰক্তিম গোল, মই সোণ ৰাখিছিলোঁ শনিবাৰ দিনা আশীৰ্বাদ গোল্ড লোন, 1,25,000 টকা মোৰ লোন হৈছিল। সেইদিনা তেওঁলোকৰ কেছ শ্বৰ্টেজ আছিল, সেইকাৰণে মোক পইচা দিয়া নাই। আজি আহিলোঁ, আজি মই পইচা নিদিয়া আহি দেখোঁ এনেকুৱা তেওঁলোকে ভাগিব লৈছিল। মই আৰু এওঁ মিলি যোনে অডিটত আহিছে তেওঁক ধৰি আটক কৰিছোঁ, তাৰপিছত পুলিচক মাতিছোঁ, গোল্ড লোন লৈছিলোঁ মই। মই সোণ ইয়াতে জমা দিছোঁ, এতিয়ালৈকে মোক সোণো দিয়া নাই, পইচাটো নালাগে মোৰ, মোৰ সোণখন ঘূৰাই দিব লাগে।
মেনেজার ভাগিছে বলে 19 তারিখে তেওলোকে এতিয়ালকে কোনো রিপোর্ট একো লেখুয়া নাই বাকি যে অকল আছে তেওলোকে এতিয়ালকে আমার বস্তুখিনি অবতাই দিনা আছে কই আছে কালি দিন রাতি পড়া প্রথমতে কই আছে যে নি দিউ তোমালোকৰ বস্তু কোনো নি দিউ টাকাও নি দিউ এতিয়া কই আছে কালি দিন আমি যিকোনো মুহূর্ততে বলা যাব যিকোনো মুহূর্ততে বলা যাব পারে